হেল্ল', আই এম বেদান্ত আৰু মই আজি আপোনালোকৰ আগত নিজে লিখা এটা ট্ৰেজেডিৰ কবিতা আবৃত্তি কৰিব বিচাৰিছোঁ। কাৰণ সকলোৰে জীৱনত ট্ৰেজেডি থাকে, ক্ষোভ থাকে। গতিকে ক্ষোভ আৰু ট্ৰেজেডিবোৰক একগোট কৰি এটা কবিতা আবৃত্তি কৰিব বিচাৰিছোঁ। চ' শুনিলে ভাল পাম সকলোৱে। ষ্টাৰ্ট কৰোঁ। বিশাল আকাশখনৰ সৰু সৰু তৰাবোৰক সুধিলোঁ, কিয় এনেকুৱা হ'ল? তৰাবোৰে ক'লে উত্তৰ নিদিওঁ। বাগিচাত ফুলি থকা ধুনীয়া গোলাপবোৰক সুধিলোঁ, কিয় এনেকুৱা হ'ল? গোলাপবোৰে ক'লে উত্তৰ নিদিওঁ। পাগল হৈ পৰিছিলোঁ জানা। প্লাষ্টিকৰ বটলবোৰ কামুৰি কামুৰি চোবাই পেলাবৰ মন গৈছিল। মদৰ নিচাত মনৰ ইঞ্জিনটোক তিয়াই পেলাবৰ মন গৈছিল। পকা দেৱাল ঘুচিয়াই হাতৰ মুঠি ভাঙি পেলাবৰ মন গৈছিল। চকুৰ চকু পানীৰে প্ৰেম কিনি পেলাবৰ মন গৈছিল। প্ৰশ্ন এটাই আছিল, কিয় এনেকুৱা হ'ল? মোৰ বাবে তুমি এইটো আছিলা ভাল লগা এখন পৃথিৱী। মোৰ প্ৰতিটো উশাহ নিশাহতে নাম আছিল তোমাৰ। ভাল পোৱাতো কোনো কঞ্জুচি নাছিল মোৰ। হয়তো তুমিও বুজিছিলা মোৰ প্ৰেমৰ আতুৰতা। সপোন দেখিছিলোঁ, জোনবাইৰ দেশত যাম, দুটা তৰা কিনিম, ভাল লগা আৰু আত্মীয়তাৰ এটা ঘৰ সাজিম। প্ৰেম দি তোমাক পাগল কৰি দিম। কিন্তু হঠাৎ সকলোবোৰ যেন তাজপাতৰ দৰে খহি পৰিল। তোমালৈ মোৰ এটাই প্ৰশ্ন, আপোনজনৰ লগত কাজিয়া সন্দেহীনভাৱে সুখেৰে আছাতো? যদি তুমি সঁচাই সুখত আছো বুলি কোৱা, আকাশত দেখা সৰু সৰু তৰাবোৰ ক'লা হৈ পৰিব। যদি তুমি সঁচাই সুখত আছো বুলি কোৱা, বাগিচাত দেখা ধুনীয়া গোলাপবোৰ কুৎসিত হৈ পৰিব। যদি তুমি সঁচাই সুখত আছো বুলি কোৱা, সঁচা ভালপোৱা নামৰ শব্দটি মোৰ বাবে ঘিণ লগা হৈ পৰিব। মই কিন্তু সুখত আছো, একদম বিন্দাছ। মনৰ আকাশখনত এতিয়া তৰাই তৰা। ৰাতি দেখা সপোনত এতিয়া ফুলেই ফুল। সেই বাগিচাৰ ফুলবোৰ আৰু আকাশৰ তৰাবোৰক এতিয়া আৰু নুসুধো কিয় এনেকুৱা হ'ল। শেষত এটাই মাথো বিশ্বাস, মোৰ সঁচা ভালপোৱা দলিয়াই ডাষ্টবিনত পেলাই দিয়াৰ বাবে এদিন তুমি কান্দিবা। চিঞৰি চিঞৰি কান্দিবা, পাগল হৈ যাবা। তুমি এতিয়া দেখা জোনাকবোৰ আন্ধাৰ দেখিবা। আৰু তেতিয়াই আকাশৰ তৰাবোৰ আৰু বাগিচাৰ ফুলবোৰে মোক উত্তৰ দিব, কিয় এনেকুৱা হ'ল। থেংক ইউ।